Indian Air Force is the fourth strongest Air Force of the entire world after US, China, and I think Japan, Russia. তাৰপিছত ইণ্ডিয়া আহে আমাৰ পিছত আকৌ জাপান UK তাৰ পিছতহে আহে আই নো মই পাৰ্চনেলিও জানো যোনগৰাকী এয়াৰ ফ'ৰ্চত আছিলে চ' ইট ফিলছ মানে ইমান বছৰৰ পিছত তেখেতক দেখি মোৰ বিৰাটেই ভাল লাগিছে কোনোৱে ভূমিকা ভিঅ'মেকা হয় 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 মোৰ জুনিয়ৰ আছিলে হয় অপাৰেশ্যন সিন্দুৰ কেনেধৰণে সফল হৈছিলে অপাৰেশ্যন সিন্দুৰত এই যি সফলতা আহিছিলে কি ধৰণে পৰিকল্পনা কৰিছিলে এই গোটেইখিনি জানিবৰ কাৰণে আমাৰ লগত উপস্থিত আছে এজন প্ৰাক্তন বায়ু সেনাৰ বিষয়া স্কোৱাড্ৰন লিডাৰ ৰঞ্জুল শৰ্মা আপোনাক স্বাগতম জনাইছোঁ নিশ্চিতভাৱে আপুনি মই সকলো ভাৰতীয় আজি গৰ্বিত বিশেষকৈ অপাৰেশ্যন সিন্দুৰৰ যিটো সফলতা কি ধৰণে আচলতে ইমান নিখুঁত পৰিকল্পনা কৰা হৈছিল মাজনিশা এনেকুৱা ধৰণৰ এটা অপাৰেশ্যন সফল হ'ল বুলি আপুনি ভাবে হয় নমস্কাৰ মই স্কোৱাড্ৰন লিডাৰ ৰঞ্জুল শৰ্মা ৰিটায়াৰ্ড মই 9 বছৰ এয়াৰ ফ'ৰ্চত আছিলোঁ মই ইনিচিয়েলি MiG-21ত আছিলোঁ তাৰপিছত হেলিকপ্টাৰলৈ গ'ল চেতক চিতা চ' মই বিৰাটেই গৌৰৱান্বিত এই অপাৰেশ্যন সিন্দুৰৰ কাৰণে যিহেতু আই এম এন এক্স এয়াৰ ফ'ৰ্চ অফিচাৰ মই জানো কিমান প্ৰফেশ্যনেল কিমান টেকন'লজিকেলি এডভান্স টুডেজ ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ ইজ যদি আপোনালোকে চাবও পাৰে ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ ইজ দ্য ফ'ৰ্থ ষ্ট্ৰংগেষ্ট এয়াৰ ফ'ৰ্চ অফ দ্য এণ্টায়াৰ ৱৰ্ল্ড আফটাৰ US, China, and I think Japan, Russia. তাৰপিছত ইণ্ডিয়া আহে আমাৰ পিছত আকৌ জাপান UK তাৰ পিছতহে আহে চ' এইটো যোনটো আপোনালোকে অপাৰেশ্যন সিন্দুৰ কথা শুনিছে আপোনালোকে এনেকুৱা নহয় যে পেহেলগাম এটেকৰ পিছত দে হেড টু প্লেন ডেট ইজ ৱাই দে টুক চ' মেনি ডেইজ এণ্ড অল ডেট এই যিবোৰ টাৰ্গেট যিটো 9টা টাৰ্গেট হৈছে দিজ আৰ অলৰেডি দেয়াৰ ইন আৱাৰ ডক্ট্ৰিনছ ডে ইন এণ্ড ডে আউট যেনেকৈ পিছ টাইমত আমাৰ এয়াৰ ফ'ৰ্চে প্ৰতিটো স্কোৱাড্ৰনে ধৰক ৰাফেলে হওক Su-30 হওক মিৰাজে হওক জেগুৱাৰ্ছ দে হেভ গট দেয়াৰ টাস্ক কাট আউট এণ্ড তেওঁলোকৰ ডক্ট্ৰাইন আছে টু টেক আউট অল দিছ টাৰ্গেটছ চ' তেওঁলোকে যেতিয়া এইটো হ'ল মানে ধৰি লওক এইটো কেনেকুৱা ধৰণৰ নৰ্মেলি প্লেনিং হয় যেতিয়া এটেকটো হ'ল তেতিয়া এটা হায়েষ্ট লেভেল মে বি প্ৰাইম মিনিষ্টাৰ এণ্ড যোনটো CCS চবেই সেইটো অ'পেন চ'ৰ্চত আছে সেইকাৰণে মই কৈছোঁ CCS জনে চবেই জানে কেবিনেট কমিটি অফ ছিকিউৰিটি য'ত আমাৰ ফাইনেন্স মিনিষ্টাৰ আছে এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ আছে প্ৰাইম মিনিষ্টাৰ আছে এণ্ড আদাৰ মিনিষ্টাৰ অলছ' তেওঁলোকে চাগে ডিচাইড কৰিলে যে উই হেভ টু গিভ ডু এ পিউনিটিভ একশ্যন এণ্ড তাৰপিছত তেওঁৰ ছেক্ৰেটাৰী অফক'ৰ্ছ সেই CCS যিহেতু ছেক্ৰেটাৰীত হয় তো ছেক্ৰেটাৰী হ'ল আমাৰ NSA চ' তেওঁলোকে তাৰপিছত অন কল আহে CDSৰ পিছত আপোনাৰ 3জন চিফ আহে তেওঁলোকক চাগে কাট আউট কৰি দিছিলে যে অ'কে উই নিড এ কম্বাইণ্ড ষ্ট্ৰেটেজিক ৰিটেলিয়েটৰী এফেক্ট ছামথিং ডান অন দিছ বেচিকেলি অন দ্য পেহেলগাম চ' তেওঁলোকে সেইটো ডিচাইড কৰিলে এণ্ড দেন দেৰ আফটাৰ ইট মুভছ অন টু ভেৰিয়াছ হেডকোৱাৰ্টাৰ্ছ এয়াৰ হেডকোৱাৰ্টাৰ নেভি হেডকোৱাৰ্টাৰ আৰ্মি হেডকোৱাৰ্টাৰ এণ্ড তেওঁলোকে ডিচাইড কৰিলে হোৱাট আৰ দ্য টাৰ্গেটছ হুইচ এমুনিশ্যনছ টু ইউজ এণ্ড দেন ফাইনেলি এয়াৰ হেডকোৱাৰ্টাৰৰ পিছত ৰেচপেক্টিভ স্কোৱাড্ৰনলৈ যায় সেই স্কোৱাড্ৰনবোৰ অলৰেডি ৰেডি থাকে এণ্ড লাষ্ট মমেণ্টতে তেওঁলোকে গম পায় অ'কে উই হেভ টু ডু দিছ টাৰ্গেটছ বাট দে আৰ অলৰেডি প্লেন ডে ইন এণ্ড ডে আউট সেইটো থাকে দেন দে ইজ অলছ' ছামথিং ন'ন এজ ৱেপন টু টাৰ্গেট মেচিং এণ্ড ইন ফেক্ট দেৰ আৰ লাইক ছামথিংছ হুইচ ইজ এভৰিথিং ইজ মানে এইটো মানে যাতে এইটো জিৰ' এৰৰ চিণ্ড্ৰমত প্লেন কৰা হয় এই গোটেই এইটো যাতে একো এৰৰে নহয় তেনেকুৱা ধৰণৰ এটা হেৰিত প্লেন কৰা হয় এণ্ড ধৰি লওক আৰু এইটো তিনিটা আৰ্মি নেভি এয়াৰ ফ'ৰ্চে কম্বাইন এইটো অপাৰেশ্যনটো কৰিলে কিছুমান টাৰ্গেট আৰ্মিয়ে ল'লে কিছুমান এয়াৰ ফ'ৰ্চে ল'লে কিছুমান নেভিয়ে ল'লে এণ্ড আই থিংক ইট ৱাজ এ ভেৰি ভেৰি প্ৰিচাইজ এণ্ড amazing operation done by the Indian Air Force. নিশ্চিতভাৱে আচলতে সকলো মজুত থাকে কাৰণে ইমান ধুনীয়া নিখুঁত পৰিকল্পনা আৰু সফলতাটো দেখিবলৈ পোৱা যায় আৰু এটা কথা এই সফল হোৱাৰ পিছতেই দেখিবলৈ পোৱা গৈছিল দুগৰাকী মহিলা বিষয়াৰ সৈতে এগৰাকী আৰ্মিৰ কৰ্ণেল খুৰেচি আৰু আনগৰাকী হৈছে উইং কামাণ্ডাৰ ভূমিকা সিং এই যিটো নাৰী শক্তি দেখুওৱা হৈছে আচলতে আৰ্ম ফ'ৰ্চত ওমেনৰ যিটো ভূমিকা মহিলাৰ সেইটো আপুনি কি ধৰণে ভাবে নহয় এতিয়া আমি আৰ্ম ফ'ৰ্চেছ উই আৰ অল কমৰেডছ উই আৰ অল কলিগছ উই আৰ অল ব্ৰাদাৰ এণ্ড ছিষ্টাৰ অফিচাৰ্ছ আমি ধৰি লওক আমি মেল ফিমেল হিচাপে নাচাওঁ আমি উই আৰ অল অফিচাৰ্ছ অফ দ্য ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ হা এণ্ড আই নো মই পাৰ্চনেলিও জানো যোনগৰাকী এয়াৰ ফ'ৰ্চত আছিলে চ' ইট ফিলছ মানে ইমান বছৰৰ পিছত তেখেতক দেখি মোৰ বিৰাটেই ভাল লাগিছে কোনোৱে ভূমিকা ভিঅ'মেকা হয় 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 মোৰ জুনিয়ৰ আছিলে হয় তেনেকুৱা ধৰণৰ চ' ডেট ইজ হাউ এণ্ড মানে নাৰী শক্তিটো হয়ে লাইক বাট ইন ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ দেৰ ইজ নাথিং বিটুইন মেল এণ্ড ফিমেল উই আৰ অল অফিচাৰ্ছ অফ দ্য ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ যিহেতু আপোনাৰ
যিহেতু আপোনাৰ জুনিয়ৰ আছিল বুলি কৈছে গতিকে পাইছে খুব ভালকৈ পাইছে ভূমিকা সিঙক অলপ ক'ব নেকি No, আমি মানে মই বেছি একো ক'ব বিচৰা নাই উই আৰ অল লাইক শ্বি ৱাজ এ হেলিকপ্টাৰ পাইলট একচুৱেলি মই ইনিচিয়েলি MiG-21 আছিলোঁ তাৰপিছত MiG-21 মোৰ কিবা এটা হেল্থ প্ৰব্লেম হোৱাৰ কাৰণে মই হেলিকপ্টাৰলৈ গৈছিলোঁ এণ্ড উই ডিড আৱাৰ ট্ৰেইনিং টুগেডাৰ হেৰি কৰা মই ইয়াৰ আৰু এটা মই ক'ব বিচাৰিছোঁ ইনফেক্ট ৰিগাৰ্ডিং দিছ ধৰি লওক মই এয়াৰফ'ৰ্চৰ অপাৰেশ্যনছটোৰ কাৰণে আপুনি ধৰি লওক মুৰিতকে ফৰ এক্সাম্পল মই মুৰিতকেৰ কথাটো ক'ব বিচাৰিছিলোঁ যিটো মই আপোনালোকক কৈছিলোঁৱেই যে এতিয়া ইণ্ডিয়ান এয়াৰফ'ৰ্চ বা ইণ্ডিয়াৰ ওচৰত ইমান ছেটেলাইট ইমেজাৰী আছে GPS কোৰ্ডিনেটছ আছে যে সেই মুৰিতকে ধৰি লওক মই এক্সাম্পলটো যদিও মুৰিতকে ধৰি লওক এতিয়া ইমান ডাঙৰ ছাইজৰ কম্পাউণ্ডটো আছে কাইলৈ ধৰি লওক তেওঁলোকে আকৌ কম্পাউণ্ডটো এক্সটেণ্ড কৰিছে ধৰিব যে বোলে নেক্সট যোনখিনি মানে 100টা আৰু ল'ৰাক বা টেৰৰিষ্টক ট্ৰেইনিং দিবলৈ দে আৰ ট্ৰাইং টু এক্সপাণ্ড দ্য হেৰি চ' দ'জ কাইণ্ড অফ ইনফৰমেশ্যন আৰ অলছ' দেয়াৰ উইথ দ্য ইন দ্য ছেটেলাইট ইমেজৰী যে এইটো ডাঙৰ হৈছে কি হৈছে চ' অল দিছ থিংছ আৰ অলৰেডি দেয়াৰ ইট ইজ নট ডেট কি অল অফ এ ছাডেন তেওঁলোকে কিবা এটা প্লেন কৰিছে গতিকে এয়াৰফ'ৰ্চটো মানে এনেকুৱাই শক্তিশালী মাৰণাস্ত্ৰৰ ফালৰ পৰাতো অত্যাধুনিক শক্তিশালী হয় গোটেইখিনি মুঠতে অতি আধুনিক আৰু সকলো মজুতেই থাকে ক'বলৈ গ'লে Yeah, they're extremely professional and battle hardened. They practice this মানে এইটো প্ৰেক্টিছ কৰে ডে ইন এণ্ড ডে আউট ছেকেণ্ডলি মই এইটো এটা ক'ব বিচাৰিছোঁ যে কেলে মানে কি এতিয়া মই আপোনাক মানে লাৰ্জাৰ পিকচাৰটো কি হৈছিলে লাইক ইণ্ডিয়া পাকিস্তান যোনটো এইটো ইণ্ডিয়া পাকিস্তানৰ এতিয়া ধৰি লওক আমাৰ এখন 4খন মেজৰ ৱাৰ হৈছিলে ফাৰ্ষ্ট হৈছিলে আপোনাৰ 47-48ত তাৰপিছত আপোনাৰ 65 ৱাৰ তাৰপিছত 71 ৱাৰ এণ্ড ফাইনেলি আপোনাৰ 1999ত যোনখন কাৰ্গিল ৱাৰ হৈছিলে ঠিক আছে 98ত 74 to 98ত ইণ্ডিয়া এজ এ নিউক্লিয়াৰ পাৱাৰ কৰিছিলে 74ত ফাৰ্ষ্ট টেষ্ট কৰিছে 98ত ফাইনেলি দে টেষ্টেড দ্য নিউক্লিয়াৰ ৱেপনছ ইণ্ডিয়া বিকেম এ নিউক্লিয়াৰ ষ্টেট এমাহৰ পিছত তেওঁলোকো পাকিস্তান অলছ' বিকেম এ নিউক্লিয়াৰ ষ্টেট তাৰপিছত তেওঁলোকে কি হ'ল কি 1998ত কি হ'ল তেওঁলোকে কি কৰিলে জেনেৰেল মুছাৰফ আছিলে তেওঁলোকে নৰ্মেলি কি হয় কাৰ্গিলত ঠাণ্ডা দিনত ইমানেই ঠাণ্ডা হৈ যায় ন' ইট ইজ ভেৰি ডিফিকাল্ট ফৰ এ মানে নৰ্মেল হিউমেন বিং তাত থকাটো সেই পোষ্টকেইটা ইমান ওপৰত ইমান ঠাণ্ডাত চ' নৰ্মেলি আনটোল্ড তেওঁলোকৰ এটা ছেটেলমেণ্ট থাকে যে পাকিস্তান উইল অলছ' নট মেন দেন পোষ্ট এণ্ড ইণ্ডিয়া উইল অলছ' নট মেন দেন পোষ্ট বাট তেওঁলোকে বিশ্বাসঘাতকতা কৰিলে এণ্ড দে অলছ' হেড বিকাম এ নিউক্লিয়াৰ ষ্টেট চ' হোৱাট দে থট ডিউৰিং দ্য উইণ্টাৰ্ছ তাহাঁতি গৈ পেলাই সেই পোষ্টবোৰ কেপচাৰ কৰি ল'লে ইণ্ডিয়াৰ তাৰপিছত যেতিয়া বাকৰৱাল যোনবোৰ নৰ্মেল লোকেলবিলাকে যে ভেড়া হেৰি কৰে তেওঁলোকে গৈ পেলাই ক'লে ইয়াততো কিবা এটা এক্টিভিটি হৈ আছিলে তেওঁলোকে আহি পেলাই ক'লে প্ৰথমতে বিশ্বাসে কৰা নাছিলে পিছত যেতিয়া ৰেকি কৰিলে এণ্ড ফাইনেলি এখন ইণ্ডিয়ান এয়াৰক্ৰাফ্ট এখন ৰকেট লঞ্চাৰ মৰা হ'ল তেতিয়া গম পালে যে ইট ইজ নট অনলি দ্য টেৰৰিষ্ট ইণ্ডিয়ান মানে পাকিস্তানী আৰ্মি হেড কেপচাৰ্ড দ্য পোষ্ট এণ্ড ইনফেক্ট পাকিস্তানীয়ে তেতিয়াও ভাবিছিলে যে বিকজ উই হেভ বিকাম এ নিউক্লিয়াৰ ষ্টেট ইণ্ডিয়া উইল নট ডেয়াৰ টু টেক বেক অল দ্য পোষ্ট কিন্তু ইণ্ডিয়া হেড টেকেন অল দ্য পোষ্ট 1991 কাৰ্গিল ৱাৰ হ'ল আমি কাৰ্গিলত বিজয়ী হ'লোঁ তাৰপিছত মষ্ট প্ৰবলি দে মাইট হেভ চেঞ্জ দ্য ডক্ট্ৰাইন এণ্ড দে ষ্টাৰ্টেড ডুইং অল দিছ থিং টেৰৰিষ্ট এটেক দে আৰ নট দে ডিডন্ট ৱান্ট টু গেট ইন টু এ ফুল ফ্লেজেড ৱাৰ যেনেকৈ আপোনালোকে জানে 2001ত পাৰ্লিয়ামেণ্ট এটেক হ'ল তাত পাৰ্লিয়ামেণ্ট পিছত আপোনাৰ 2001ত আমি অপছ পৰাক্ৰম যোনটো মানে গোটেই মবিলাইজেশ্যন হৈছিলে কিন্তু যিহেতু সেইটো নহ'লগৈ ৱাৰখন নহ'লগৈ বাট এভৰিবডি থট কি উইল হেভ এ মেজৰ আনাডাৰ ৱাৰ ডিউৰিং দ্য অফ পৰাক্ৰম 2001ত তেওঁলোকে সেইটো কৰিলে তাৰপিছত 2016ত উৰি এটেকটো য'ত আমাৰ তেতিয়া কি হ'ল তাৰপিছত তেতিয়া ইণ্ডিয়াই অলছ' অন দ্য আদাৰ ছাইড তেওঁলোকে যেতিয়া এনেকুৱা ধৰণৰ কৰি থাকে যেতিয়া দেখা গ'ল যে এওঁলোকে যুদ্ধত নোৱাৰে সমত নোৱাৰি এতিয়া ভীৰুৰ দৰে কাপুৰুষৰ দৰে কামবোৰ কৰিবলৈ ল'লে তে ইণ্ডিয়াই চাগে কৌশল সলনি কৰিবলগীয়া হ'ল এবছলিউটলি তেতিয়া কি হয় কি চ' ইণ্ডিয়া অলছ' চেঞ্জ দ্য ডক্ট্ৰাইন ধৰি লওক এতিয়া তেওঁলোকেতো হেৰি হ'ল যে বেচিকেলি আজি যে পেহেলগামটো হৈছে মিনছ ইট ইজ নট ডেট কি এইটো শেষ হৈ যাব হয়তো দুবছৰ পিছত আকৌ পাকিস্তানে ইট ইজ এ যিটো কয় ডেটাৰেঞ্চ বুলি কয় আমি ধৰি লওক কিমান হেৰিত মানে এইটো ঠেকা এটা দিলে তেওঁলোক কিমান দিন ৰখি থাকিব চ' সেইকাৰণে উৰিৰ সময়ত আমি এই আমাৰ স্পেচিয়েল ফ'ৰ্চেছখিনি গৈ পেলাই আপোনাৰ ধৰি লওক চাৰ্জিকেল ষ্ট্ৰাইক কৰিলে ছেকেণ্ড আকৌ তাৰপিছত পুলৱামা যোনটো হ'ল তাৰপিছত আমাৰ এয়াৰফ'ৰ্চে কৰিলে ফাইনেলি এতিয়া পেহেলগামত এতিয়া ইট ইজ এ মেজৰ ষ্ট্ৰাইক ইনিচিয়েলি আমাৰ অকল POKত গৈছিল যোনটো পাকিস্তান এডমিনিষ্ট্ৰেট কাশ্মীৰ বুলি কয় বা অকুপাইড কাশ্মীৰ বুলি কয় বাট দেৰ আৰ 2 camps this time I think they had gone inside which is Muridke is next to Lahore and Bahawalpur ekita Indian Air Force e goise and of course lot of mane fake things are coming but mur mote all these aircrafts need not even go inside their territory amar jinkita missiles ase they have got enough range mane dhoilok minimum 400 km range to any eta Bahawalpur eta dhoilok hetu I think Muridke is around 100 kilometers and or Bahawalpur the highest is maximum 100 kilometers so ebur eta fake temloke eri kori ase and I'm extremely proud of the
professionalism and the technological advancement and the aspect of the Indian Air Force. আপুনি ভাবেনে যে পাকিস্তানে তাৰমানে শক্তি নাই বুলিতো কোৱা হয়, কিন্তু এনেকুৱা ধৰণৰ আপুনি কৈছে যে এনেকুৱা ধৰণৰ কিছুমান আক্ৰমণ তেওঁলোকে কৰিবলৈ চাব, ধৰক সীমান্তত গুলীবৰ্ষণ এনেকুৱা ধৰণৰ যিবোৰ কৰি আছে এতিয়াও। তেওঁলোকে অফক'ৰ্ছ সেইটোতো মানে ৰিটেলিয়েটৰি হ'ব, এতিয়া কিমান কি হয় সেইটো কোনেও ক'ব নোৱাৰে, বাট আই কেন অনলি হেৰি যে মই যিহেতু মই এটা ষ্ট্ৰেটেজিক লেভেল কোনে কি প্লেন কৰি আছে, কি হৈছে, তেওঁলোকৰ কি ৰিটেলিয়েশ্যন হ'ব, আমাৰ কি ৰিটেলিয়েশ্যন হ'ব, সেইটো ইজ লাইক উই ডোণ্ট ন' অৰ লাইক মে বি ইউ উইল ফাইণ্ড আপোনালোকে অ'পেন চ'ৰ্চত সেইটো যি হয় সেইখিনি পাব, কিন্তু মেইন কি মই মানে জেনেৰেল মানে দ্য পিন পইণ্ট ষ্ট্ৰাইকছ হুইচ ইণ্ডিয়া ডিড, সেইটোৱে মই সেইখিনি মানে মই আই এম ভেৰি প্ৰাউড অফ ডেট, এণ্ড সেইখিনিতে মই হেৰি কৰিব বিচাৰিছোঁ। আপোনালৈ আহোঁ ব্যক্তিগতভাৱে, আপুনি গুচি আহিবলগীয়া হ'ল বিভিন্ন অলপ ক'ব নেকি সেই বিষয়ে? আপোনাৰ আমি যিমান দূৰ জানো সপোনেই আছিলে এয়াৰ ফ'ৰ্চৰ তাৰমানে বায়ু সেনাৰ বিষয়া হোৱা। নহয়, মই খালি হেৰি কি বুলি কয়, মই মিগ 21ত আছিলোঁ, মই হায়াৰ ছেকেণ্ডেৰী কটনৰ পৰা কৰি তাৰপিছত নেশ্যনেল ডিফেন্স একাডেমি গৈছিলোঁ, তাৰপিছত মই গৈ পেলাই মই মিগ 21ত আছিলোঁ, ফাইটাৰ ইয়াতে তেজপুৰতে আছিলোঁ, তাত মোৰ এটা সৰু ইনচিডেণ্ট এটা হ'ল, যিটো টেকনিকেল এটা এয়াৰক্ৰাফ্টৰ লগত, তাৰপিছত মই আই হেড টু কনভাৰ্ট টু হেলিকপ্টাৰ্ছ, এণ্ড হেলিকপ্টাৰ্ছ সেইটো মোৰ এগ্ৰিভেট হৈ পেলাই দেন আই হেড টু কাম বেক, মই আই চাৰ্ভ ফৰ 9 years কৰি তাৰপিছত মই কৰ্পৰেট ছেক্টৰত কাম কৰিলোঁ, এতিয়া মই ব্যৱসায় কৰোঁ তেনেকুৱা। কিন্তু অফক'ৰ্ছ লাইক মানে ডিপ ইনচাইডটো আমি যি বুলি কয় মানে ইউ কেন কাম আউট অফ এয়াৰ ফ'ৰ্চ তেনেকৈ ধৰক, বাট ইউ কেন নেভাৰ টেক আউট এয়াৰ ফ'ৰ্চ আউট অফ ইউ, চ' সেইটো সদায় আছে, তেনেকুৱা ধৰণৰ সেইটো থাকে মানে, দ্য ব্লাড ইজ অলৱেজ ব্লু, এয়াৰ ফ'ৰ্চ ব্লু তাৰমানে সেইটোৱে। আৰু আমি যিমান দূৰ জানো আপোনাৰ অভিনন্দনো আপোনাৰ জুনিয়ৰ আছিল বুলি। হয় হয়, জুনিয়ৰ সেইবোৰ আমি আৰু চব বহুত এনেকুৱা ধৰণৰ গোটেইখিনিয়ে আছিলে, তেনেকৈ ধৰণে আমি চব হেৰি কৰি তেনেকুৱা ধৰণৰ। থেংক ইউ। এয়া আছিলে স্কোৱাড্ৰন লিডাৰ ৰঞ্জুল শৰ্মা, আৰু যথেষ্ট তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে, আৰু নিশ্চিতভাৱে এই যি এটা পৰিস্থিতি হৈ আছে, যুদ্ধকালীন পৰিস্থিতি হৈ আছে, এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ভাৰত যে বহুত শক্তিশালী সেয়া তাৰ প্ৰমাণ পোৱা গৈছে। কেমেৰা পাৰ্চন কমলৰ সৈতে সুনীল বৰা, নিউজ লাইভ।